লকডাউনৰ পৰিপ্ৰেক্ষিতত ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ নষ্ট হৈছে কুইণ্টালে কুইণ্টালে কেঁচা চাহপাত। এদৃশ্য ডেৰগাঁৱৰ কাকডোঙাৰ। এনেদৰে এতিয়া ক্ষুদ্ৰ চাহ খেতিয়কসকলে বছৰ বছৰ পুৰণি কুইণ্টালে কুইণ্টালে কেঁচা চাহপাত কাটি পেলাই দিব লগা হৈছে। বৃহত্তৰ কাকডোঙাৰ 80% মানুহে চাহ খেতিৰ ওপৰত নিৰ্ভৰশীল। এতিয়া লকডাউনে কিছু শিথিল কৰি দিয়া হৈছে যদিও চাহপাত দীঘল হোৱাৰ বাবে এনেদৰে কাটি পেলাই দিব লগা হৈছে। ক্ষুদ্ৰ চাহ খেতিয়কৰ লগতে ইয়াৰ লগত জড়িত শ্ৰমিকসকলেও যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে। কৃষিমন্ত্ৰী অতুল বৰাৰ লগতে চৰকাৰলৈ ক্ষুদ্ৰ চাহ খেতিয়কে পেকেজ ঘোষণা কৰিবলৈ দাবী জনাইছে। 20 কুইণ্টেলমান চাহপাত আমি পেলাই দিবলগীয়া হৈছে। আগতে এইটো ছিজনত প্ৰায় 20 টকামান ৰেট আছিলে প্ৰতি কেজি পাটৰ দাম। বৰ্তমান তেখেতলোকৰ যিহেতু মানে খোৱা বোৱা অসুবিধা হৈছে পাতখিনি পেলাই দিয়াৰ কাৰণে, আৰু বাগানৰো কাম বন নাইকিয়া হৈ গৈছে দিনে দিনে। পাতটো এতিয়া নেক্সট ওলাবলৈ কিমান দিন লাগিব? আজিতো আপুনি কলম কৰা নিচিনাকৈ কৈ দিছে, প্ৰায় এমাহ লাগি যাব, লাগি যাব এই পাতটো ওলাবলৈ। আমাৰ এমাহৰ পিছতহে আকৌ তাৰমানে, হয় এমাহৰ পাছতহে আকৌ ওলাব পাতটো। এই আপোনাৰ বাগানৰ লগত যিসকল পৰিয়াল লাগি আছিলে, যিসকলে শ্ৰম কৰি পেলাই ইয়াত দুবেলা দুমুঠি খাই আছিলে, সেই পৰিয়ালবিলাকক আপোনালোকৰ ফালৰ পৰা কিবা সহায় কৰিছে নেকি? হয়, সহায় কৰা হয়, যথেষ্টখিনি সহায় কৰা হৈছিলে আগতে। কিন্তু এতিয়া পাতখিনি যিহেতু পেলাই দিবলগীয়া হৈছে, আমাৰে কিছু নাটনি হৈ গৈছে এতিয়া খোৱা বোৱাৰ ক্ষেত্ৰত। তেওঁলোককো এতিয়া আমি সহায় কৰিব পৰা নাই এই দিনকেইটাত। কৃষিমন্ত্ৰী অতুল বৰাক এটাই অনুৰোধ জনাম, ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ বাবে এটা আৰ্থিক পেকেজ ঘোষণা কৰক তেওঁলোকে, যিহেতু তেতিয়াহে খেতিয়কসকল কিছু লাভৱান হ'ব বুলি ভাবোঁ।